মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে মোৰ চেনেলৰ আজিৰ ক্লাছলৈ স্বাগতম জনাইছো। আজি আমি তোমালোকৰ বৰপেটা ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলিৰ বিজ্ঞানৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিম। আহাচোন, আমি কুৱেশ্যন পেপাৰখনত কি আছে চাওঁ। তোমালোকৰ 1 নম্বৰ প্ৰশ্নটোত মানে কি কৈছে, 1ৰ পৰা 10লৈকে যিকেইটা প্ৰশ্ন থাকিব তাতে তোমালোকৰ MCQ কুৱেশ্যন মানে 4টা অপশ্যন থাকিব, তাৰে শুদ্ধ উত্তৰটো ক'ব কৈছে। 1 নম্বৰ প্ৰশ্নটো আছে Fe2O3 প্লাছ এলুমিনিয়াম। এলুমিনিয়াম এই দুটা লগ লাগি হৈছে এলুমিনিয়াম অক্সাইড যোগ আইৰণ। আইৰণ অক্সাইড যোগ এলুমিনিয়াম লগ লাগি হৈছে এলুমিনিয়াম অক্সাইড আৰু আইৰণ। ইটো কি বিক্ৰিয়াৰ উদাহৰণ? তো উত্তৰ এইটো হ'ব এটা অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ। 2 নম্বৰটো হ'ল অজীৰ্ণতাৰ চিকিৎসাৰ বাবে তলৰ কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয়? উত্তৰ হ'ব এন্টাচিডছ। 3 নম্বৰ আছে মৌল এক্সে HCl2 সংকেতৰ ক্লোৰাইড গঠন কৰে। ই উচ্চ গলনাঙ্কযুক্ত এটা গোটা পদাৰ্থ। মৌল এক্স তলৰ কোনটোৰ সৈতে একেটা বৰ্গতে থকাৰ সম্ভাৱনা সবাতোকৈ বেছি? ইটো উত্তৰ হ'ব মেগনেচিয়াম। আন বাকীকেইটাই যোজ্যতা 2 নহয়, মেগনেচিয়ামৰ যোজ্যতা 2। তাৰপিছত আছে মানুহৰ বৃক্ক দুটা কোনটো তন্ত্ৰৰ অংশ? উত্তৰটো হ'ব ৰেচন। 5 নম্বৰটো দুটা নিউৰনৰ মাজৰ খালী ঠাইক কি বুলি কয়? সেইটো হয় চাইনেপ্স। তাৰপিছত পুৰুষৰ লিংগ নিৰ্ণায়ক ক্ৰমোজম যোৰ হ'ল XY। 7 নম্বৰ তলত দিয়া কোনটো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি? উত্তৰটো হ'ব ক্লে, কাৰণ বাকী গোটেইকেইটা স্বচ্ছ মাধ্যম, অকল মৃত্তিকাটো হ'ল অস্বচ্ছ মাধ্যম। 8 নম্বৰটো দাপোন এখনৰ পৰা যিমান দূৰতে থিয় নোহোৱা লাগে প্ৰতিবিম্বটো সদায় থিয় হয়, দাপোনখন কেনেকুৱা হ'ব পাৰে? আমি জানো সমতল আৰু উত্তল দুইখনতে প্ৰতিবিম্ব থিয় হয়। সমতলত প্ৰতিবিম্বৰ আকাৰ একে থাকে, কিন্তু উত্তলত কি হয়, প্ৰতিবিম্ব সৰু হৈ যায়। কিন্তু দুইটাৰ ক্ষেত্ৰতে প্ৰতিবিম্ব থিয়, গতিকে ইয়াৰ উত্তৰ সমতল নতুবা উত্তল হ'ব। অকল সমতল লিখিলেও ভুল হ'ব, অকল উত্তল লিখিলেও ভুল হ'ব। 9 নম্বৰ প্ৰশ্নটো আছে মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰাৰ স্থান হ'ল অক্ষিপট। 10 নম্বৰ প্ৰশ্ন পানী গৰম কৰিবলৈ সৌৰজল হিটাৰ এটা ব্যৱহাৰ কৰিব নোৱাৰা দিনটো হৈছে এটা ডাৱৰীয়া দিন, কাৰণ ডাৱৰীয়া দিনত সূৰ্যৰ পোহৰ আহি নপৰিব। বাকী যেতিয়া সূৰ্যৰ পোহৰ ভালকে ওলাব ৰ'দজ্জ্বল দিনততো আমি ধুনীয়াকে পানী গৰম কৰিব পাৰিমেই, কেৱল ডাৱৰীয়া দিনত আমি পানী গৰম কৰিব নোৱাৰিম। 11 নম্বৰ প্ৰশ্ন এটা পদাৰ্থ এক্সৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়, পদাৰ্থ এক্সৰ নাম আৰু সংকেত লিখা। তো উত্তৰত আমি কি লিখিম, পদাৰ্থ এক্সটো হ'ল কেলছিয়াম অক্সাইড, সংকেতটো হ'ল KCAO। এই প্ৰশ্নটো এতিয়ালৈকে আলোচনা কৰা প্ৰতিখন প্ৰশ্নতে আহিছে, যোৰহাট, নগাঁও, নলবাৰী তিনিওখনতে এই প্ৰশ্নটো আহিছে, গতিকে এই প্ৰশ্নটো ইম্পৰ্টেণ্ট। তাৰপিছত এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কোনটো গেছ নিৰ্গত হয়? এইটোও যোৰহাটৰ প্ৰশ্নত আহিছে। উত্তৰটো হ'ল এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে উৎপন্ন হোৱা গেছবিধৰ নাম হ'ল হাইড্ৰজেন গেছ। 13 নম্বৰ প্ৰশ্নত আছে নিউলেন্স অষ্টকৰ স্তম্ভবোৰত ডবাৰেইনাৰৰ ট্ৰায়াড আছিল নে? তুলনা কৰা আৰু বিচাৰি উলিওৱা। নিউলেন্সৰ অষ্টকৰ স্তম্ভবোৰত ডবাৰেইনাৰৰ ট্ৰায়াডৰ কিছু অংশ আছিল। ডবাৰেইনাৰৰ ট্ৰায়াড লিথিয়াম, ছোডিয়াম, পটাছিয়াম, নিউলেন্সৰ অষ্টকৰ ৰেট আছিল। অষ্টক কেইটা, চাৰে গামা পা, তাৰে ৰেট লিথিয়াম, ছোডিয়াম আৰু পটাছিয়ামটো আছিল। আনহাতে ডবাৰেইনাৰৰ ট্ৰায়াড চিজিয়াম, ষ্ট্ৰনচিয়াম, বেৰিলিয়াম, CaSrBa আৰু ক্লৰিন ব্ৰমিন আয়োডিনৰ চিজিয়াম আৰু ষ্ট্ৰনচিয়াম আৰু চিএল আৰু বিয়াৰ অংশ নিউলেন্সৰ গা আৰু ছাত আছে, মানে চা আৰু ৰে গা, ৰেটোতো পুৰা আছে, চা আৰু গাৰ এটা এটা নাই, মানে বিএটো নাই আৰু ইফালে আয়োডিনটো নাই, বেৰিয়াম আৰু আয়োডিনটো নাই, সেইখিনি হ'ল অমিল। 14 নম্বৰ জীৱৰ বাবে প্ৰয়োজনীয় কোনবিলাক কেঁচা সামগ্ৰী সিহঁতে বাহিৰৰ পৰিৱেশৰ পৰা আহৰণ কৰি লয়? উত্তৰত আমি কি লিখিম, জীৱৰ বাবে প্ৰয়োজনীয় খাদ্য বা শক্তিৰ উৎস অক্সিজেন, কাৰ্বন ডাই অক্সাইড, সূৰ্যৰ পোহৰ ইত্যাদি জীৱই বাহিৰৰ পৰিৱেশৰ পৰা আহৰণ কৰি লয়। 15 নম্বৰ মগজুৰ কোন অংশই দেহ লৰচৰ আৰু সমতা ৰক্ষা কৰাত অংশ লয়? উত্তৰত হ'ব চেৰিবেলাম।
ষোল্লটো হ'ল এখন দাপোণৰ নাম কোৱা যিখনে থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে। উত্তৰ হ'ব অৱতল দাপোণ। 17 নম্বৰ, স্বাভাৱিক দৃষ্টিৰ মানুহ এজনৰ বাবে দূৰবিন্দু আৰু নিকটবিন্দু কি? উত্তৰ হ'ব সুস্থ চকুৰ বাবে নিকটবিন্দু হ'ব 25 চেণ্টিমিটাৰ আৰু দূৰবিন্দু হ'ব অসীম। 18টো হ'ল বায়ুত দহনৰ আগতে মেগনেচিয়ামৰ ফিটাডাল পৰিষ্কাৰ কৰি ল'ব লাগে কিয়? উত্তৰত আমি কি লিখিম? মেগনেচিয়ামে বায়ুমণ্ডলত থকা অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি মেগনেচিয়াম অক্সাইড উৎপন্ন কৰে। এই মেগনেচিয়াম অক্সাইড ফিটাডালৰ ওপৰত প্ৰলেপ হিচাপে গোট খায়, সেইবাবে বায়ুত দহনৰ আগে মেগনেচিয়ামৰ ফিটাডাল ঘঁহি এই প্ৰলেপ গুচাই লোৱা হয়। 18ৰ বিটো আছিলে দৈ আৰু টেঙা খাদ্য বস্তু পিতলৰ আৰু তামৰ পাত্ৰত থোৱা নহয় কিয়? উত্তৰত আমি কি লিখিম? আমি জানো ধাতু আৰু এচিডে বিক্ৰিয়া কৰি লৱণ পানী আৰু চৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। দৈ আৰু টেঙা খাদ্যত থকা এচিডে পিতলৰ ধাতুৰ লগত বিক্ৰিয়া কৰি খাদ্যৰ গুণাগুণ নষ্ট কৰি অখাদ্য প্ৰস্তুত কৰিব, সেইবাবে দৈ আৰু টেঙা খাদ্য বস্তু পিতলৰ আৰু তামৰ পাত্ৰত থোৱা নহয়। এইটো প্ৰশ্ন যোৰহাটৰ প্ৰশ্নটো আহিছে। 19 নম্বৰ প্ৰশ্ন, সম্ভ্ৰান্ত গেছবোৰক এটা সুকীয়া বৰ্গত কিয় স্থান দিয়া হৈছে? আমাৰ পাকস্থলীত এচিডৰ ভূমিকা কি? উত্তৰত লিখিম, সম্ভ্ৰান্ত গেছবোৰ অতিশয় নিষ্ক্ৰিয় আৰু বায়ুমণ্ডলত এইবোৰ নিচেই কম মাত্ৰাত থাকে বাবে এইবোৰ আৱিষ্কৃত হওঁতে বহু পলম হৈছিল। সেইবাবে যেতিয়া সম্ভ্ৰান্ত গেছবোৰ আৱিষ্কাৰ হ'ল তেতিয়া ইহঁতক মেণ্ডেলিভৰ তালিকাখনত ইতিপূৰ্বে থকা ক্ৰমৰ কোনো সাল সলনি নকৰাকৈ এটা নতুন বৰ্গত সংস্থাপিত কৰিছিল। আৰু 19ৰ বিটো আছিলে আমাৰ পাকস্থলীত এচিডৰ ভূমিকা কি? উত্তৰ হ'ল মানুহৰ পাকস্থলীত হাইড্ৰক্লৰিক এচিড থকাৰ বাবে পাকস্থলীৰ ৰস আম্লিক ধৰ্মীয় হয়, ইয়াৰ ফলত পেপচিনৰ কাৰ্য তীব্ৰ হৈ উঠে। 16, 20 নম্বৰ প্ৰশ্ন, প্ৰতিক্ৰিয়া আৰু খোজ কঢ়াৰ মাজত পাৰ্থক্য কি? শক্তিৰ ভাল উৎস কি? 20ৰ এটো লিখিছো আমি, প্ৰতিক্ৰিয়া হ'ল হঠাৎ হোৱা কোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ আমাৰ দেহে কৰা তাৎক্ষণিক সঁহাৰি, আনহাতে খোজকঢ়া কাৰ্যটো সম্পূৰ্ণৰূপে ভাবি চিন্তি কৰা কাৰ্য। প্ৰতিক্ৰিয়া অনৈচ্ছিক কাৰ্য, আনহাতে খোজকঢ়াটো ঐচ্ছিক কাৰ্য। খোজকঢ়া কাৰ্যটো মগজুৰ চেৰিবেলাম অংশই নিয়ন্ত্ৰণ কৰে, প্ৰতিক্ৰিয়াত মগজুৰ প্ৰত্যক্ষ ভূমিকা নাই। চোৱা, এইটোত 1 নম্বৰ আছে, মই কিয় দীঘলীয়াকে দিছো, বেলেগ এখন ডিষ্ট্ৰিক্টৰ প্ৰশ্নত এইটো 3 নম্বৰ আহিছিলে, গতিকে মই 3টা পইণ্ট দিছিলো। 1 নম্বৰ আহিলে তোমালোকে যিকোনো এটা পইণ্ট লিখিলে হৈ যাব। তাৰ নেক্সটটো আছিলে শক্তিৰ ভাল উৎস কি? এটা আদৰ্শ শক্তিৰ উৎসৰ গুণসমূহ হ'ল 1 নম্বৰ, আদৰ্শ শক্তিৰ উৎস এটাই প্ৰতি একক আয়তন বা ভৰৰ বিনিময়ত সৰহ পৰিমাণৰ কাৰ্য কৰে। 21 নম্বৰ, তাপ আৰু পোহৰ শক্তিৰে সংঘটিত বিযোজন বিক্ৰিয়াৰ একোটাকৈ সমীকৰণ লিখা। তো উত্তৰ আমি কি লিখিছো? তাপেৰে সংঘটিত বিযোজন বিক্ৰিয়া এটাৰ উদাহৰণ হ'ল কেলছিয়াম কাৰ্বনেট CaCO3, যাক আমি চূণশিল বুলিও জানো। তাতে যদি আমি তাপ দিওঁ তেতিয়া সি কি হৈ যাব? কেলছিয়াম অক্সাইড পোৰা চূণ উৎপন্ন হ'ব আৰু কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হ'ব CO2। আৰু পোহৰেৰে সংঘটিত বিযোজন বিক্ৰিয়া এটাৰ উদাহৰণ হ'ল PbNO3 2, লেড নাইট্ৰেট। লেড নাইট্ৰেটত, চৰি, এইটো তাপ নহয়, এইটো পোহৰ হ'ব লাগিছিলে দেই, এইটো পোহৰ কৰি ল'বা তোমালোকে। লেড নাইট্ৰেটৰ পৰা কি হ'ব? লেড অক্সাইড PbO যোগ নাইট্ৰজেন ডাই অক্সাইড NO2 যোগ অক্সিজেন। এইটো হ'ল 21 নম্বৰ। 22 নম্বৰ প্ৰশ্ন, তোমাৰ হাতত এ আৰু বি দুটা দ্ৰৱ আছে, দ্ৰৱ এৰ pHৰ মান 6 আৰু দ্ৰৱ বিৰ pHৰ মান 8, কোনটো দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি, কোনটো আম্লিক আৰু কোনটো ক্ষাৰকীয়? উত্তৰত কি লিখিম? দ্ৰৱ এৰ pHৰ মান 6, এই দ্ৰৱটো আম্লিক আৰু ইয়াত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি, দ্ৰৱ বিৰ pHৰ মান 8, এতেকে বি দ্ৰৱটো ক্ষাৰকীয় আৰু ইয়াত হাইড্ৰজেন আয়নৰ গাঢ়তা কম, হাইড্ৰক্সাইড আয়নৰ গাঢ়তা বেছি। 22-23 নম্বৰ প্ৰশ্ন, নিউলেন্সৰ অষ্ট সূত্ৰৰ সীমাবদ্ধতাবোৰ কি কি আছিল? নিউলেন্সৰ অষ্টক সূত্ৰৰ দুটা সীমাবদ্ধতা হ'ল, 1 নম্বৰ, নিউলেন্সৰ অষ্টক সূত্ৰটো কেৱল কেলছিয়াম পৰ্যন্তহে প্ৰযোজ্য পোৱা গৈছিল। কেলছিয়ামৰ পিছত অষ্টম মৌল একতাৰ ধৰ্মবোৰ প্ৰথমটোৰে সৈতে একে ধৰণৰ নাছিল।
দুই নম্বৰটো হ'ল নিউলেন্সে প্ৰকৃতিত কেৱল 56টা মৌল থকা বুলিহে জানিছিল আৰু ভৱিষ্যতেও আৰু অধিক মৌল আৱিষ্কাৰ নহ'ব বুলিয়ে ধৰি লৈছিল। কিন্তু পৰৱৰ্তী কালত অনেক নতুন মৌল আৱিষ্কাৰ হোৱাত এইবোৰৰ ধৰ্মবোৰ অষ্ট সূত্ৰৰ লগত খাপ খোৱা নাছিল। 24 নম্বৰ কুৱেশ্যন, স্নায়ুকোষ এটাৰ নাম কি? চৰি, স্নায়ুকোষৰ আনটো নাম কি? স্নায়ু প্ৰবৰ্ধ দুবিধৰ নাম লিখা। উত্তৰত হ'ব স্নায়ুকোষৰ আনটো নাম নিউৰন। স্নায়ু প্ৰবৰ্ধ দুবিধ হ'ল ডেনড্ৰাইট আৰু এক্সন। 25ৰ এ নম্বৰ প্ৰশ্ন, যদি অযৌন প্ৰজনন প্ৰক্ৰিয়াৰে বংশ বিস্তাৰ কৰা কোনো এটা প্ৰজাতিৰ জনসংখ্যা এৰ চাৰিত্ৰিক বৈশিষ্ট্যৰ পৰিমাণ 10% আৰু সেই একে জনসংখ্যাৰ মাজত বি চাৰিত্ৰিক বৈশিষ্ট্যৰ পৰিমাণ 60% হয়, তেন্তে কোনটো চাৰিত্ৰিক বৈশিষ্ট্য আগতীয়াকৈ উৎপত্তি হৈছিল? আৰু বিটো হ'ল জীৱাশ্মজাত ইন্ধনৰ অসুবিধাসমূহ কি কি? যিহেতু বি চাৰিত্ৰিক বৈশিষ্ট্যৰ পৰিমাণ 60%, সেয়ে বি চাৰিত্ৰিক বৈশিষ্ট্য আগতীয়াকৈ উৎপত্তি হৈছিল। বি জীৱাশ্মজাত ইন্ধনৰ অসুবিধাসমূহ হ'ল জীৱাশ্মজাত ইন্ধনৰ ভঁৰাল সীমিত আৰু ই অনবীকৰণযোগ্য ইন্ধন। বিৰ দুইটো হ'ল জীৱাশ্মজাত ইন্ধনৰ দহনত যথেষ্ট পৰিমাণৰ প্ৰদূষক গেছ উৎপন্ন হয়। 26 নম্বৰ প্ৰশ্ন, তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া বুলিলে কি বুজা? উদাহৰণ দিয়া। তাপবৰ্জী বিক্ৰিয়া, যি ৰাসায়নিক বিক্ৰিয়াত তাপ উৎপন্ন হয় তাক তাপবৰ্জী বিক্ৰিয়া বোলে। যেনে মিথেন যোগ অক্সিজেন, CH4 মানে মিথেন আৰু O2 মানে অক্সিজেন। তো মিথেন যোগ অক্সিজেন মানে মিথেনৰ যেতিয়া দহন হয় তেতিয়া কি হ'ব? কাৰ্বন ডাই অক্সাইড, পানী আৰু তাপ উৎপন্ন হ'ব। আনহাতে তাপগ্ৰাহী বিক্ৰিয়াত যি ৰাসায়নিক বিক্ৰিয়াত তাপ শোষিত হয় তেনে বিক্ৰিয়াক তাপগ্ৰাহী বিক্ৰিয়া বোলে। যেনে PbNO3 হ'ল 2 লেড নাইট্ৰেট, তাৰ পৰা কি ওলাব? PbO লেড অক্সাইড যোগ নাইট্ৰজেন অক্সাইড যোগ অক্সিজেন। 27ৰ এইটো চোৱা, এচিড এটা লঘু কৰোতে এচিড পানীত যোগ কৰিবলৈ কোৱা হয়, কিন্তু পানী এচিডত যোগ কৰিবলৈ কোৱা নহয়, কিয়? যেতিয়া এচিডত পানী মিহলি কৰা হয় তেতিয়া গোটেই দ্ৰৱটো অতি ঘন হৈ থাকে যিহেতু তাত এচিড বেছিকৈ থাকে। আমি জানো এচিড আৰু পানীয়ে বিক্ৰিয়া কৰিলে তাপ উৎপন্ন হয়। উৎপন্ন হোৱা তাপৰ বাবে মিশ্ৰণটো বাহিৰলৈ ছিটিকি পৰিব পাৰে আৰু ই জুই লাগিব পাৰে। কিন্তু পানীত এচিড মিহলালে মিশ্ৰণটো অধিকৈ লঘু হ'ব, যাৰ বাবে হঠাৎ বিক্ৰিয়া ঘটি অত্যাধিক তাপ উৎপন্ন হৈ দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা নিচেই কম। সেইবাবে আমি কি কৰোঁ? এচিডত পানী নিমিহলাওঁ, পানীত এচিড মিহলাওঁ। তাৰপিছত সবাত আৰু অবাত শোষণৰ মাজত পাৰ্থক্য কি কি? সবাত শোষণ আৰু অবাত শোষণৰ মাজৰ পাৰ্থক্য হ'ল, 1 নম্বৰ, অসবাত শোষণ অক্সিজেনৰ উপস্থিতিত গ্লুক'জ অণু ভাঙে, কিন্তু অবাত শোষণত অক্সিজেনৰ অনুপস্থিতিত গ্লুক'জ অণু ভাঙে। সবাত শোষণত শক্তিৰ লগতে কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয়, কিন্তু অবাত শোষণত শক্তিৰ লগতে কাৰ্বন ডাই অক্সাইড আৰু ইথাইল এলকহল উৎপন্ন হয়, পানী উৎপন্ন নহয়। 28 নম্বৰৰ এইটো হ'ল, মেণ্ডেলে তেখেতৰ পৰীক্ষাৰ যোগেদি বংশানুক্ৰমিকভাৱে প্ৰবাহিত চৰিত্ৰবিলাকৰ কোনটো প্ৰভাৱী কোনটো অপ্ৰভাৱী তাক নিৰ্ণয় কৰিছিল? আৰু 28ৰ বিটো হ'ল, আমি শক্তিৰ বিকল্প উৎস বিচাৰো কিয়? 28ৰ এইটো চোৱা, মেণ্ডেলে তেখেতৰ পৰীক্ষামূলক অধ্যয়নত মটৰ মাহ গছত দেখা পোৱা কেইবাটাও বিপৰীত ধৰ্মী চৰিত্ৰ যেনে ঘূৰণীয়া খুতৰা বীজ, ওখ চাপৰ গছ, বগা বেঙুনীয়া ফুল আৰু বহুতো চাৰিত্ৰিক আওতালৈ চৰিত্ৰক আওতালৈ আনিছিল। তেখেতে বেলেগ বেলেগ চৰিত্ৰৰ বতৰ মাহৰ গছৰ মাজত সংকৰণ ঘটাই জন্ম হোৱা প্ৰজন্মৰ চাৰিত্ৰিক বৈশিষ্ট্য শতাংশ ৰূপত প্ৰকাশ কৰিছিল। এনেদৰে তেওঁ দেখিছিল যে পিছৰ প্ৰজন্মত বেলেগ বেলেগ পৈতৃক চৰিত্ৰধৰ্মী বতৰ মাহৰ চৰিত্ৰ 25% to 75% অনুপাতত পোৱা গৈছিল। ইয়াৰ যিবোৰৰ চৰিত্ৰ 25% প্ৰতিফলিত হৈছিল সেইবোৰক অপ্ৰভাৱী চৰিত্ৰ আৰু যিবোৰৰ চৰিত্ৰ 75% প্ৰতিফলিত হৈছিল সেইবোৰক প্ৰভাৱী চৰিত্ৰ বুলি ধৰিছিল। 28ৰ বিটো হ'ল, আমি শক্তিৰ বিকল্প উৎস বিচাৰো কিয়? উত্তৰত লিখিম, পৰম্পৰাগত শক্তিৰ উৎস বিশেষকৈ জীৱাশ্ম ইন্ধন পৃথিৱীত নাইকিয়া হৈ আহিছে। ভৱিষ্যতে যাতে শক্তিৰ নাটনি নহয় তাৰ বাবে আমি শক্তিৰ বিকল্প উৎস বিচাৰো। তাৰপিছত 28ৰ এইটো অৰ আছিলে, এচিড বৰষুণ কি? উত্তৰত লিখিম, জীৱাশ্মজাত ইন্ধনৰ দহনত নিৰ্মুক্ত হোৱা কাৰ্বন নাইট্ৰজেন আৰু ছালফাৰৰ অক্সাইডসমূহ
হৈছে আম্লিক অক্সাইড। এই আম্লিক অক্সাইড ওপৰলৈ উৰি গৈ জলীয় বাষ্পৰ সৈতে লগ লাগি এচিড বৰষুণ হিচাপে তললৈ নামি আহে। 29 নম্বৰত কি কৈছে, তলৰ ৰাসায়নিক বিক্ৰিয়াবোৰৰ বাবে সন্তুলিত সমীকৰণ লিখা। হাইড্ৰজেন যোগ ক্লৰিন কি উৎপন্ন হৈছে, হাইড্ৰজেন ক্লৰাইড, আৰু ছডিয়াম যোগ পানী উৎপন্ন হৈছে ছডিয়াম হাইড্ৰক্সাইড যোগ হাইড্ৰজেন। তো এইটো হাইড্ৰজেন যোগ ক্লৰিন প্ৰডিউচ হৈছে হাইড্ৰজেন ক্লৰাইড, আৰু সমতুল কৰোঁতে হাইড্ৰজেন ক্লৰাইডৰ লগতে দুইটো আহি যাব। আনহাতে ছডিয়াম যোগ পানী উৎপন্ন হৈছে ছডিয়াম হাইড্ৰক্সাইড যোগ হাইড্ৰজেন গেছ। ইয়াতে পানীৰ আগত দুই এটা আহিলে বিক্ৰিয়াটো সমতুল হৈ যাব। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো হ'ল, মানুহৰ হৃদযন্ত্ৰৰ এটা পৰিষ্কাৰ চিহ্নিত দৈৰ্ঘ্য ছেদৰ চিত্ৰ আঁকা। এইটো আমাৰ হৃদয়ৰ দৈৰ্ঘ্য চিত্ৰৰ চিত্ৰ। এই চিত্ৰটো কিতাপৰ পৰাই মই দিছো, তোমালোকে ধুনীয়াকে আঁকি ল'বা। 32 হ'ল, মানুহৰ সন্তানৰ লিংগ নিৰ্ধাৰণ কিদৰে কৰা হয়। মানুহৰ ক্ষেত্ৰত লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়াটো জিনীয় ভাৱে নিয়ন্ত্ৰিত। পুৰুষৰ জনন কোষত থকা লিংগ নিৰ্ণায়ক ক্ৰমোজমবোৰ হ'ল এক্স ৱাই, আনহাতে মহিলাৰ ক্ষেত্ৰত সেইটো হ'ল এক্স এক্স। এই জনন কোষ দুডাল মিলিত হওঁতে যদি পুৰুষৰ এক্স ক্ৰমোজম মহিলাৰ এক্সৰ লগত মিলিত হয় তেন্তে এক্স এক্স অৰ্থাৎ সন্তান মহিলা জন্ম হ'ব। আনহাতে পুৰুষৰ ৱাই ক্ৰমোজম মহিলাৰ এক্সৰ লগত মিলিত হ'লে এক্স ৱাই অৰ্থাৎ পুৰুষৰ জন্ম হ'ব। তলৰ চিত্ৰত প্ৰবাহ চিত্ৰ দেখুওৱা হৈছে, এইটো মই কিতাপৰ চিত্ৰটোৱে লৈছো। এইটো পুৰুষত এক্স থাকে আৰু ৱাই থাকে, কিন্তু মহিলাত কেৱল এক্স থাকে। গতিকে মহিলাৰ এক্সৰ লগত পুৰুষৰ এক্সটো হলে এইটো কি হৈ যাব, এক্স এক্স মহিলা হৈ গল। মহিলাৰ এক্সৰ লগত যদি পুৰুষৰ ৱাইটো লগ লাগে তেতিয়া এক্স ৱাই হৈ গলে এইটো পুৰুষ হৈ যাব। 31, কি কি প্ৰকাৰে কোনো এটা জীৱৰ নিৰ্দিষ্ট এটা চাৰিত্ৰিক বৈশিষ্ট্য তাৰ জনসংখ্যাৰ ক্ৰমাগত ভাৱে বাঢ়ি যায়। 3 নম্বৰ আছে, কোনো এটা জীৱৰ নিৰ্দিষ্ট চাৰিত্ৰিক বৈশিষ্ট্য তাৰ জনসংখ্যাত বঢ়াৰ প্ৰকাৰবোৰ হ'ল, 1 নম্বৰ জীয়াই থকাৰ সুবিধা লভাৰ সুযোগতেই সৃষ্টি হোৱা বৈসাদৃশ্যতা বিশিষ্ট চৰিত্ৰটো পিছলৈ সাধাৰণ চাৰিত্ৰিক বৈশিষ্ট্য হিচাপে পৰিগণিত হয়। 2 নম্বৰ জিনীয় পথচ্যুত অৰ্থাৎ কম জনসংখ্যা বিশিষ্ট জীৱৰ ক্ষেত্ৰত দুৰ্ঘটনাই জিনৰ সাল সলনি ঘটাব পাৰে যদিও সিহঁতে জীয়াই থকাৰ সুবিধা লাভ নকৰে। 3 নম্বৰটো হ'ল, চাৰিওফালৰ পৰিস্থিতিৰ লগত খাপ খাবলৈ কেতিয়াবা জীৱৰ চাৰিত্ৰিক বৈশিষ্ট্যৰ সলনি হয়। 32 নম্বৰ অধক্ষেপণ বিক্ৰিয়া মানে কি বুজা, উদাহৰণ দি ব্যাখ্যা কৰা। যি বিক্ৰিয়াত অদ্ৰাব্য পদাৰ্থ বা অধক্ষেপ উৎপন্ন হয় তেনে বিক্ৰিয়াক অধক্ষেপ বোলে, উদাহৰণস্বৰূপ অধক্ষেপণ বিক্ৰিয়া বোলে। উদাহৰণস্বৰূপে ছডিয়াম ছালফেট যোগ বেৰিলিয়াম ক্লৰাইড উৎপন্ন কি হৈছে, বেৰিয়াম ছালফেট যোগ ছডিয়াম ক্লৰাইড। উপৰোক্ত বিক্ৰিয়াটোত বেৰিয়াম ছালফেট অধক্ষেপিত হৈছে। 33, জীৱদেহৰ নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ কাৰণে কি কি প্ৰয়োজন। জীৱদেহৰ নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ বাবে সংবেদন কলা আৰু অংগ যেনে চকু কাণ ছাল ইত্যাদি যি আমাৰ পঞ্চ ইন্দ্ৰিয় আছে সেইখিনি। 2 নম্বৰ হ'ল স্নায়ুতন্ত্ৰ, স্নায়ুতন্ত্ৰ দুবিধ, প্ৰান্তীয় স্নায়ুতন্ত্ৰ আৰু কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ। 3 নম্বৰ মস্তিষ্ক আৰু 4 নম্বৰ হৰ্মন বা সঞ্জীৱনী পদাৰ্থ। 24টো হ'ল, দূৰদৃষ্টিগ্ৰস্ততাৰ সংশোধন দেখুৱাই ৰশ্মি চিত্ৰ অংকন কৰা, বৰ্ণনা কৰিবা। দূৰদৃষ্টিগ্ৰস্ততাত ভোগা ব্যক্তি এজনৰ অক্ষিপটৰ পিছফালে প্ৰতিবিম্ব গঠন হয়। প্ৰতিবিম্ব যাতে অক্ষিপটত গঠন হয় তাৰ বাবে আপতিত ৰশ্মিবোৰ অভিহাৰী কৰিবলৈ উপযুক্ত ক্ষমতাৰ উত্তল লেন্স ব্যৱহাৰ কৰা হয়। 35টো হ'ল, তোমাক 3টা পৰীক্ষানল দিয়া হৈছে, সিহঁতৰ এটাত পাতিত পানী আৰু আন দুটাত ক্ৰমে এটাত এচিড দ্ৰৱ আৰু এটা ক্ষাৰকীয় দ্ৰৱ আছে। যদি তোমাক কেৱল ৰঙা লিটমাছ কাগজ দিয়া হয় তেন্তে প্ৰতিটো পৰীক্ষানলত থকা দ্ৰৱসমূহ কিদৰে চিনাক্ত কৰিবা। ৰঙা লিটমাছ কাগজৰ টুকুৰা 3টা পৰীক্ষানলীত ডুবাই চালে এটা পৰীক্ষানলীত ৰঙা লিটমাছ টুকুৰা নীলা হৈ যাব, সেইটো পৰীক্ষানলীত ক্ষাৰকীয় দ্ৰৱ আছে। এতিয়া বাকী পৰীক্ষানলী কেইটাত নীলা হোৱা লিটমাছ কাগজখন ডুবাই দিলে এটা পৰীক্ষানলীৰ দ্ৰৱই কাগজখন ৰঙা কৰিব, সেই পৰীক্ষানলীৰ দ্ৰৱটো এচিড ধৰ্মী। যিটো পৰীক্ষানলীত এখনো কাগজৰ ৰূপ সলনি নহয় মানে ৰঙাখনো নহয় নীলাখনো নহয় সেই পৰীক্ষানলীত পাতিত পানী থাকে। 36, পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিসৰণাংকৰ কাঁচ মাধ্যমলৈ প্ৰৱেশ কৰিছে, কাঁচত পোহৰৰ দ্ৰুতি কিমান হ'ব,
শূন্যত পোহৰৰ দ্ৰুতি 3×10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। তো পানীৰ প্ৰতিসৰণাংক এন ইকুৱেল টু 1.33, শূন্যত পোহৰৰ দ্ৰুতি চি ইকুৱেল টু 3×10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। পানীত পোহৰৰ দ্ৰুতি ভি ইকুৱেল টু কিমান আমাক উলিয়াব দিছে? আমি জানো প্ৰতিসৰণাংক এন ইকুৱেল টু চি বাই ভি। তো ভি ইকুৱেল টু কি হ'ব? চি বাই এন। চি ইকুৱেল টু 3×10⁸, এন মানে 1.33। 3 1.33 হৰণ কৰিলে পাবা 2.25, আৰু 10⁸ টো অলৰেডি আছে। গতিকে পানীত পোহৰৰ দ্ৰুতি কিমান পালো আমি? 2.25×10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। 37 টো, 15 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল দাপোণখনৰ পৰা 10 চেণ্টিমিটাৰ দূৰত্বত বস্তু এটা ৰখা হ'ল। প্ৰতিবিম্বৰ অৱস্থান আৰু প্ৰকৃতি নিৰ্ণয় কৰা। প্ৰশ্ন মতে ফ'কাছ দৈৰ্ঘ্য 15 চেণ্টিমিটাৰ, লক্ষ্য বস্তুৰ দূৰত্ব -10 চেণ্টিমিটাৰ। আমি সদায় জানো লক্ষ্য বস্তুৰ দূৰত্ব সদায় ঋণাত্মক হয়, আৰু ফ'কাছ দৈৰ্ঘ্য যদি দাপোণখন উত্তল দাপোণ হয় তেতিয়াহ'লে ফ'কাছ দৈৰ্ঘ্য ধনাত্মক। লক্ষ্য বস্তুৰ উচ্চতা 8 চেণ্টিমিটাৰ। আমাক এই উচ্চতাটো দিয়া নাই, এইটো মই বেলেগ এটা প্ৰশ্নত আহিছিলে, তাত উচ্চতা দিয়া আছিলে, মই সেই উত্তৰটো ইয়াত দি দিলো। তোমালোকে উচ্চতাটো ধৰিব নালাগে। আমি জানো যে 1/f ইকুৱেল টু 1/u প্লাছ 1/v। তো 1/v ইকুৱেল টু কিমান হ'ব? 1/a টো এইফালে গুচি আহিব। তো 1/f 1/u, fৰ ভেলু 15 আৰু uৰ ভেলু 10। তো 15 আৰু 10ৰ লসাগু 30, এইটো মাইনাছ মাইনাছ প্লাছ হৈ গৈছে। 15ৰে 30ক 2 বাৰ যাব আৰু 10ৰে 30ক 3 বাৰ, 3 যোগ 2 5, 5 হৰণ 30। তো 5ৰে 30ক 6 বাৰ যায়। 1/v ইকুৱেল টু 1/6, এতেকে ভি ইকুৱেল টু কিমান হ'ব? 6 চেণ্টিমিটাৰ। প্ৰতিবিম্ব দাপোণৰ পিছফালে গঠিত হ'ব, এতেকে প্ৰতিবিম্বৰ প্ৰকৃতি অসৎ আৰু থিয়। অসৎ কিয়? কাৰণ এইটো ধনাত্মক হৈছে, ধনাত্মক মানে অসৎ, আৰু আমি কি জানো অসৎ প্ৰতিবিম্ব সদায় থিয় হয়। নেক্সট সুধিছে নিকট দৃষ্টিগ্ৰস্ত মানুহ এজনৰ দূৰবিন্দু চকুৰ সন্মুখত 80 চেণ্টিমিটাৰ দূৰত্বত। এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ প্ৰকৃতি কি আৰু ক্ষমতা কিমান? নিকট দৃষ্টিগ্ৰস্ত মানুহ এজনৰ দূৰদৃষ্টি 80 চেণ্টিমিটাৰ, দূৰৰ বস্তু ভালকৈ দেখিবলৈ হলে এফ ইকুৱেল টু কিমান হ'ব? -80 চেণ্টিমিটাৰ। এতেকে লেন্সখনৰ ক্ষমতা কি হ'ব? আমি ক্ষমতা মানে কি জানো? 1/f, এতেকে লেন্সখনৰ ক্ষমতা হ'ব -1/80। ওৱান বাই এইটি হলে কিমান হৈ যাব? অ'কে, তাৰপিছত এইটো 1 আছে, যদি আমি মিটাৰলৈ লৈ যাওঁ এইটো 80/100 হৈ যাব, কাৰণ চেণ্টিমিটাৰটো যেতিয়া মিটাৰত লৈ যাম 1/80/100, 100টো যেতিয়া ওপৰলৈ যাব পি ইকুৱেল টু হ'ব -100/80, 100/80 হলে হ'ব -1.25। গতিকে 1.25 ডায়োপ্টাৰ কি হয়? ক্ষমতাৰ একক। গতিকে 1.25 ডায়োপ্টাৰ ক্ষমতাৰ অৱতল লেন্স ব্যৱহাৰ কৰিব লাগিব। এই ডায়োপ্টাৰটো কিন্তু লেন্সৰ ক্ষমতাৰহে কথা কৈছে দেই, সাধাৰণ ক্ষমতাৰ একক ডায়োপ্টাৰ নহয়। 39, সালোক সংশ্লেষণ কি? সালোক সংশ্লেষণৰ সময়ত হোৱা মুখ্য ঘটনাসমূহ কি? উদ্ভিদে কেনেকৈ কাৰ্বন ডাই অক্সাইড শোষণ কৰে লিখা। উদ্ভিদে ইয়াৰ সেউজীয়া অংশত সূৰ্যৰ পোহৰৰ উপস্থিতিত কাৰ্বন ডাই অক্সাইড আৰু পানীৰ সহায়ত খাদ্য প্ৰস্তুত কৰে। প্ৰক্ৰিয়াটোকে সালোক সংশ্লেষণ বোলে। সালোক সংশ্লেষণ প্ৰক্ৰিয়াত সংঘটিত হোৱা স্তৰ কেইটা হ'ল? এই তিনিওটা স্তৰ একদম তোমালোকৰ জীৱন প্ৰক্ৰিয়াত ডাইৰেক্ট দিয়া আছে। 1 নম্বৰ, পাতত থকা পত্ৰহৰিতৰ দ্বাৰা সূৰ্যৰ পোহৰৰ শোষণ কৰা, পোহৰ শক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তন, আৰু পানীৰ অণুক হাইড্ৰজেন আৰু অক্সিজেনলৈ পৃথকীকৰণ। কাৰ্বন ডাই অক্সাইডৰ বিজাৰণৰ দ্বাৰা কাৰ্বহাইড্ৰেট উৎপন্ন কৰা। তাৰপিছত নেক্সট প্ৰশ্নটো কি সুধিছিলে? উদ্ভিদে কেনেকৈ কাৰ্বন ডাই অক্সাইড শোষণ কৰে লিখা। উত্তৰ কি হ'ব? উদ্ভিদে পাতৰ পত্ৰৰন্ধ্ৰৰ দ্বাৰা বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড শোষণ কৰে। 29ৰ অৰত আছে মানুহৰ ৰেচন তন্ত্ৰৰ অংশসমূহৰ নাম লিখা। মূত্ৰ উৎপাদন আৰু বৰ্জন প্ৰক্ৰিয়াৰ বিষয়ে বৰ্ণনা কৰা। মানুহৰ ৰেচন অংগসমূহ হ'ল এযোৰ বৃক্ক, এযোৰ মূত্ৰনলী, এটা মূত্ৰথলী আৰু এটা মূত্ৰ নিষ্কাশন নলী। মূত্ৰ উৎপন্নৰ উদ্দেশ্যে তেজৰ পৰা উপজাত পদাৰ্থবোৰ যেনে ইউৰিয়া, ইউৰিক এচিড আদি বৃক্কৰ দ্বাৰা চেকি তেজৰ পৰা আঁতৰ কৰা হয়। বৃক্কত থকা নেফ্ৰনে প্ৰাথমিক অৱস্থাত গ্লুক'জ, এমিনো এচিড, লৱণ আৰু প্ৰচুৰ পৰিমাণৰ পানী চেকি লোৱাৰ পিছত
পাছৰ নলিকা অংশলৈ অধিশোষণ কৰি লয়। প্ৰতিটো বৃক্কত উৎপন্ন হোৱা মূত্ৰ নেফ্ৰনৰ দীঘল নলিকা মূত্ৰনলীলৈ সোমাই আহে। মূত্ৰনলীয়ে বৃক্ক দুটা মূত্ৰথলীৰ লগত সংযোগ কৰি ৰাখে। এই মূত্ৰ মূত্ৰথলীত গৈ জমা হৈ থাকে। মূত্ৰথলীৰ চাপৰ ফলত মূত্ৰনলীৰে মূত্ৰ বাহিৰ ওলাই আহে। মূত্ৰথলীটো পেশীযুক্ত আৰু সেইকাৰণে ই স্নায়ুৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। এইবাবে আমি প্ৰস্ৰাৱ কৰাৰ তাড়নাক নিয়ন্ত্ৰণ কৰিব পাৰোঁ। 40 নম্বৰ প্ৰশ্ন, মেণ্ডেলিভে তেওঁৰ পৰ্যাবৃত্ত তালিকাখন যুগুতাওঁতে মানি চলা নীতিবোৰ কি কি আছিল বৰ্ণনা কৰা। মেণ্ডেলিভৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতাৰ বিষয়ে লিখা। উত্তৰ আমি কি লিখিম? মেণ্ডেলিভে তালিকাখনত মৌলবোৰক সিহঁতৰ মৌলিক ধৰ্ম, পাৰমাণৱিক ভৰ আৰু ৰাসায়নিক ধৰ্মৰ সাদৃশ্যৰ ভিত্তিত সজোৱা হৈছিল। মৌল এটাক শ্ৰেণীভুক্ত কৰিবলৈ তেওঁ মৌলটোৰে গঠন কৰা হাইড্ৰাইড আৰু অক্সাইড সমূহৰ সংকেতক মৌলটোৰ অন্যতম মূল ধৰ্ম হিচাপে গণ্য কৰিছিল। তেওঁ মৌলবোৰৰ ধৰ্মবোৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে সলনি হয় বুলি পৰ্যাবৃত্ত সূত্ৰ প্ৰতিপাদন কৰিছিল। মেণ্ডেলিভৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতা হ'ল 1 নম্বৰ, পৰ্যাবৃত্ত তালিকাত হাইড্ৰজেনক নিশ্চিতভাৱে কোনো নিৰ্দিষ্ট স্থান দিব পৰা নাছিল। 2 নম্বৰ, মৌলবোৰৰ সমস্থানিকবোৰক মেণ্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰৰ প্ৰতি এক প্ৰত্যাহ্বান। আৰু 3 নম্বৰ, দুটা মৌলৰ মাজৰ পাৰমাণৱিক ভৰৰ বৃদ্ধি সুষম নাছিল। 41, পোহৰৰ প্ৰতিফলনৰ সূত্ৰসমূহ লিখা। অৱতল দাপোণৰ ব্যৱহাৰসমূহৰ বিষয়ে লিখা। পোহৰৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰিছে। পোহৰৰ ৰশ্মিডাল উলম্বৰ কাষলৈ নে উলম্বৰ পৰা আঁতৰলৈ বেঁকা হ'ব কিয়? তো পোহৰৰ প্ৰতিফলনৰ সূত্ৰ দুটা হ'ল, 1 নম্বৰ, আপতন কোণ প্ৰতিফলন কোণৰ সমান। 2 নম্বৰ, আপতিত ৰশ্মি দাপোণৰ আপতন বিন্দুৰ তুলনা লম্ব আৰু প্ৰতিফলিত ৰশ্মি একেখন সমতলত থাকে। তাৰপিছত সুধিছে অৱতল দাপোণৰ ব্যৱহাৰ। 2 নম্বৰ আছে, মই 4টা দিছো, যিকোনো 2টা লিখিলে হৈ যাব। 1 নম্বৰ, পোহৰৰ এক শক্তিশালী সমান্তৰাল কিৰণ উপলব্ধ কৰাৰ উদ্দেশ্যে অৱতল দাপোণক টৰ্চ লাইট, চাৰ্চ লাইট, গাড়ীৰ হেডলাইট আদিত ব্যৱহাৰ কৰা হয়। 2 নম্বৰ, দাড়ি খুৰোৱা দাপোণ হিচাপে অৱতল দাপোণ ব্যৱহাৰ কৰা হয়, কাৰণ অৱতল দাপোণত মুখমণ্ডলৰ এটা ডাঙৰ প্ৰতিবিম্ব গঠন কৰিব পৰা যায়। 3 নম্বৰ, দন্ত চিকিৎসকসকলে ৰোগীৰ দাঁতৰ প্ৰতিবিম্ব ডাঙৰকৈ প্ৰত্যক্ষ কৰিবলৈ অৱতল দাপোণ ব্যৱহাৰ কৰে। আৰু 4 নম্বৰ, সৌৰভ ভাটিত সূৰ্যৰ পোহৰ কেন্দ্ৰীভূত কৰি তাপ উৎপন্ন কৰিবলৈ অৱতল দাপোণ ব্যৱহাৰ কৰা হয়। তাৰপিছত লাষ্ট প্ৰশ্নটো আছিলে, পোহৰৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰিছে, পোহৰৰ ৰশ্মিডাল উলম্বৰ কাষলৈ নে উলম্বৰ পৰা আঁতৰলৈ বেঁকা হ'ব কিয়? যেতিয়া পোহৰৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰে, তেতিয়া পানীত ৰশ্মিডাল অভিলম্বৰ কাষলৈ বেঁকা হ'ব, কাৰণ পোহৰৰ ৰশ্মি যেতিয়া লঘু মাধ্যমৰ পৰা ঘন মাধ্যমলৈ প্ৰতিসৰিত হয়, তেতিয়া প্ৰতিসৰিত ৰশ্মি অভিলম্বৰ ওচৰ চাপি যায়। তোমালোকৰ 41ৰ অৰত আছিলে গোলাকাৰ দাপোণৰ মেৰু, ভাঁজ কেন্দ্ৰ, ভাঁজ ব্যাসাৰ্ধ আৰু মুখ্য অক্ষৰ বিষয়ে বৰ্ণনা কৰা। তো এইটো হল তোমালোকৰ চিত্ৰ। এইখন তোমালোকৰ, মই অৱতল দাপোণ লৈছো, তোমালোকে উত্তল দাপোণ লোৱা, অৱতল দাপোণ লোৱা তোমালোকৰ কথা। এইটো হল মেৰু, এইটো ভাঁজ কেন্দ্ৰ, এই লাইনডাল হল মুখ্য অক্ষ, আৰু এই ভাঁজ কেন্দ্ৰৰ পৰা মেৰুৰ মাজৰ দূৰত্ব হৈ গল ভাঁজ ব্যাসাৰ্ধ। মই কাষত তাৰ সংজ্ঞাখিনিও লিখি দিছো। মেৰুত কি হব, গোলাকাৰ দাপোণ এখনৰ মধ্যবিন্দুক মেৰু বুলি কোৱা হয়। এই মধ্যবিন্দুক মেৰু বুলি কোৱা হয়। ই দাপোণৰ পৃষ্ঠত অৱস্থিত, ইয়াক সাধাৰণতে পি আখৰেৰে সূচোৱা হয়। ভাঁজ কেন্দ্ৰ, গোলাকাৰ দাপোণখন যিটো গোলকৰ অংশ, সেই গোলকৰ কেন্দ্ৰক দাপোণখনৰ ভাঁজ কেন্দ্ৰ বোলে, ইয়াক চি আখৰেৰে সূচোৱা হয়। ভাঁজ ব্যাসাৰ্ধ, গোলাকাৰ দাপোণখন যিটো গোলকৰ অংশ, সেই গোলকৰ ব্যাসাৰ্ধক ভাঁজ ব্যাসাৰ্ধ বোলে, অথবা মেৰু আৰু ভাঁজ কেন্দ্ৰৰ মাজৰ দূৰত্বক ভাঁজ ব্যাসাৰ্ধ বোলে, ইয়াক আৰ আখৰেৰে সূচোৱা হয়। মুখ্য অক্ষ, মেৰু আৰু ভাঁজ কেন্দ্ৰৰ মাজেৰে কল্পনা কৰা সৰল ৰেখাডালক মুখ্য অক্ষ বোলা হয়, এইডাল মুখ্য অক্ষ। তো তোমালোকৰ ইয়ালৈকে আছিলে প্ৰশ্ন, লাষ্ট 42, আভ্যন্তৰীণ মূল্যায়ন, এইটো তোমালোকক স্কুলৰ ফালৰ পৰা দিয়া হ'ব।
তোমালোকৰ বৰপেটা ডিষ্ট্ৰিক্টৰ প্ৰশ্নখন আমি আলোচনা কৰিলোঁ। মই ইয়াৰ আগৰ ভিডিঅ'বোৰত অলৰেডি যোৰহাট, নগাঁও আৰু নলবাৰীৰ ছয়মাহিলী পৰীক্ষাৰ প্ৰশ্নবোৰ আলোচনা কৰিছোঁ। তোমালোকে আগৰ ভিডিঅ'বোৰ চাই পেলাই কোনবোৰ প্ৰশ্ন প্ৰতিখন ডিষ্ট্ৰিক্টতে বাৰে বাৰে আহিছে সেই প্ৰশ্নবোৰ পৰীক্ষাৰ কাৰণে আৰু ভালকৈ পঢ়িবা। আজিৰ ভিডিঅ'টো মই ইমানতে এৰিছোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। থেংক ইউ।